মই আমাৰ ছাত্ৰ ছাত্ৰীসকল আজি তোমালোকৰ ক্লাছ ছিক্সৰ বিজ্ঞানৰ এটা ইম্পৰ্টেণ্ট চেপ্তাৰ চেপ্টাৰ ছিক্স চেঞ্জেছ এৰাউণ্ড আজ বা আমাৰ চৌপাশৰ পৰিৱৰ্তনবোৰ এইটো ডিছকাছ কৰিবলৈ দিছোঁ এই পাঠটো আমি ক্লাছত অলপ আৰম্ভ কৰিছিলোঁ আমি প্ৰথম কি শিকি সুধিছিলোঁ তোমালোকক যে আমাৰ চাৰিওফালে কি কি চেঞ্জ বা কি কি পৰিৱৰ্তন হৈ থাকে তোমালোকে উত্তৰো দিছিলা কি কি পৰিৱৰ্তন হৈছে আমাৰ চাৰিওফালে বা কি কি পৰিৱৰ্তন নিজে নিজে হয় কি কি পৰিৱৰ্তন আমি আমি মানুহৰ কাৰ্যকলাপৰ কাৰণে হয় এইবোৰ আমি ডিছকাছ কৰিছিলোঁ গতিকে এই পাঠটোত আমি পৰিৱৰ্তনবোৰৰ প্ৰকৃতি কেনেকুৱা ইহঁতৰ নেচাৰ কেনেকুৱা ইহঁতৰ বৈশিষ্ট্য কেনেকুৱা সেইবোৰৰ বিষয়ে আমি ডিছকাছ কৰিবলৈ লৈছোঁ গতিকে আৰম্ভণিতে আমি এটা উদাহৰণ লওঁ তোমালোকে চিত্ৰটো চাই দেখি বুজি পাইছা যে কি কৰিছোঁ আমি এখন কাগজৰ পৰা কাগজৰ এৰোপ্লেন সাজিছোঁ তোমালোকে বেছিভাগেই এইটো কাম কৰি পাইছা যে কাগজ এখিলা কাগজৰ পৰা আমি কি কৰিব পাৰোঁ এখন এৰোপ্লেন সাজিব পাৰোঁ এতিয়া এইটো পৰিৱৰ্তন হয়নে নহয় প্ৰথমে চিন্তা কৰা কাগজখিলা প্ৰথমে চেপ এটা এখন কাগজ আছিলে তাৰ পৰা আমি কি কৰিলোঁ ভাষ্ট দি এৰোপ্লেন সাজিলোঁ গতিকে ই এটা কি হ'ল কাগজখনৰ এৰোপ্লেনৰ চেপ পালে এৰোপ্লেনৰ আকৃতি পালে গতিকে এইটো এটা পৰিৱৰ্তন বা চেঞ্জ কাগজখনৰ কি হ'ল চেঞ্জ কৰি ল'ম কাগজখনৰ শ্বেপটোক আমি চেঞ্জ কৰিছোঁ আকৃতিটো আমি এৰোপ্লেন এখনৰ আকৃতিতে বনাইছোঁ এতিয়া কথাটো হৈছে যে এই ভাঁজ দি বনোৱা এৰোপ্লেনখনৰ পৰা আমি পুনৰ ভাঁজ খুলি আগৰ কাগজখন পাব পাৰোঁনে উত্তৰটো হ'ব ডেফিনেটলি পাৰোঁ আমি কাগজখনৰ পৰা কাগজখনৰ পৰা এৰোপ্লেন বনাব পাৰোঁ আৰু বনাই থোৱা এৰোপ্লেনখনৰ ভাঁজ খুলি পুনৰ কাগজখন পাব পাৰোঁ একেদৰে আমি কাগজৰ নাও বনালেও একেটা কথা হ'ব যে কাগজৰ আমি নাও বনালোঁ কাগজৰ নাওখন আকৌ ভাঁজ খুলি পেলাই পুনৰ কাগজখন পাব পাৰোঁ অৰ্থাৎ ইয়াৰ পৰা কি বুজি পালোঁ আমাৰ চাৰিওফালে এনেকুৱা কিছুমান চেঞ্জ হয় বা আমি নিজে চেঞ্জটো কৰিব পাৰোঁ যিটো চেঞ্জ কি হয় আৰম্ভণিতে যেনেকুৱা আছিলে পুনৰ আকৌ আৰম্ভণিলৈ ঘূৰি যাব পাৰি বুজি পাইছা এতিয়া আমি এটা বেলেগ উদাহৰণ লওঁ উদাহৰণটো হৈছে কি এবাৰো এৰোপ্লেনে বনাইছোঁ এইবাৰ অলপ বেলেগ ধৰণে বনাম কি কৰিম আমি কাগজখনত প্ৰথমে এৰোপ্লেনখন আঁকি লৈছোঁ এইখন দেখিছে কাগজখনত এৰোপ্লেন আঁকি লোৱা হ'ল আঁকি লোৱাৰ পাছত কেচিৰে এৰোপ্লেনৰ শ্বেপটোত আমি কাটি দিছোঁ এৰোপ্লেনৰ আকৃতিটোত কাটি দিছোঁ কটাৰ পিছত আমি এই এৰোপ্লেনখন পাইছোঁ এতিয়া প্ৰশ্নটো নিজকে কৰা যে আমি কাগজ কাটি পোৱা এৰোপ্লেনখনৰ পৰা পুনৰ কাগজখন পাব পাৰোঁনে উত্তৰটো হ'ব আমি নোৱাৰোঁ কাগজখনৰ পৰা আকৌ পুনৰ নকটা কাগজখন কেতিয়াও ঘূৰাই পাব নোৱাৰোঁ ঠিকে আছে তো ইয়াৰ পৰা কি বুজি পালোঁ যে এনেকুৱা কিছুমান চেঞ্জ আছে যিবিলাকত চেঞ্জটো হোৱাৰ পাছত পৰিৱৰ্তনটো হোৱাৰ পাছত পুনৰ আগৰ অৱস্থালৈ ঘূৰি যাব নোৱাৰোঁ গতিকে আমাৰ দুই ধৰণৰ পৰিৱৰ্তন হয় এটা হৈছে চেঞ্জ হ'লেও তাক আকৌ নোহোৱা কৰি দিব পাৰোঁ আৰু কিছুমান হৈছে এনেকুৱা আছে যিবোৰক এবাৰ চেঞ্জ হ'লে বা এবাৰ পৰিৱৰ্তন হ'লে নোহোৱা কৰি দিব নোৱাৰি ঠিকে আছে আৰু এটা উদাহৰণ ল'ম আমাৰ হাতত এবাৰ এটা বেলুন আছে নোফুলোৱা বেলুন ই প্ৰথমে কি হৈ থাকিব চেপেটা হৈ থাকিব ইয়াক যেতিয়া মুখেৰে পাম্প দি বা ফুৱাই ফুলাই দিয়া হয় ই ফুলি যাব অৰ্থাৎ ই চেপেটা বেলুনটো এটা ঘূৰণীয়া ডাঙৰ বেলুনলৈ পৰিৱৰ্তন হ'ব এতিয়া মুখেৰে ফুৱাই দিয়া বায়ুখিনি যদি হাতেৰে এৰি দিয়া হয় বেলুনৰ ঠিলাটো যদি আমি এৰি দিওঁ তেতিয়াহ'লে কি হৈ যাব পুনৰ চেপেটা অৱস্থালৈ ঘূৰি যাব ডেট মিনছ ই হৈছে কিহৰ উদাহৰণ আগতে আমি দুটা ডিছকাছ কৰিছিলোঁ এটা ঘূৰাই পাব পৰা আৰু এটা ঘূৰাই পাব নোৱাৰা আগৰ অৱস্থালৈ ঘূৰি যাব পৰা আৰু নোৱাৰা এইটো কিহৰ উদাহৰণ হ'ব যে আগৰ অৱস্থালৈ ঘূৰি যাব পাৰি মানে ইনিচিয়েলি যিটো ষ্টেটত আছিলে ইনিচিয়েল ষ্টেটটোলৈ পুনৰ বেকৱাৰ্ড ডিৰেকশ্যনত আমি যাব পাৰোঁ ঠিকে আছে তেতিয়াহ'লে আমি ভাবি চাওঁ যে যিবোৰ পৰিৱৰ্তন যিবোৰ পৰিৱৰ্তন হোৱাৰ পাছত পুনৰ আগৰ আগৰ বছৰলৈ ঘূৰিব পাৰি সেই পৰিৱৰ্তনবোৰক কি বুলি কওঁ আমি ৰিভাৰ্চিবল চেঞ্জ বা বিপৰীতমুখী পৰিৱৰ্তন এবাৰ সলনি হোৱাৰ পাছত যাক পুনৰ নোহোৱা কৰিব পাৰি যে এবাৰ সলনি হ'ল তাক প্ৰিয়ভাৱে সলনিটো নোহোৱা কৰিব পাৰি তেনেকুৱা পৰিৱৰ্তনবোৰক কি বুলি কয় ৰিভাৰ্চিবল চেঞ্জ বা বিপৰীতমুখী পৰিৱৰ্তন তো সকলোৱে বুজি পাইছে আকৌ মোৰ লগত কোৱা যে কি জেষ্ট চেঞ্জেছ হুইচ কেন বি আনডন দিজ আৰ কল্ড ৰিভাৰ্চিবল চেঞ্জেছ আনদান মানে যাক নোহোৱা কৰিব পাৰি যিবোৰ পৰিৱৰ্তনক পুনৰ যিবোৰ পৰিৱৰ্তনক নোহোৱা কৰিব পাৰি পৰিৱৰ্তনটো নোহোৱা কৰিব পাৰি বা পুনৰ আগৰৱস্থালৈ ঘূৰি যাব পাৰি তেনেবোৰ পৰিৱৰ্তনক কি বুলি কোৱা হয় ৰিভাৰ্চিবল চেঞ্জ বা বিপৰীতমুখী পৰিৱৰ্তন বুলি কোৱা হয় ঠিকে আছে এতিয়া এটা উদাহৰণ লওঁ যে আমাৰ হাতত এখন কাগজ ললোঁ কাগজখন জুই চলাই জ্বলাই দিলোঁ জ্বলাই দিয়াৰ পাছত আমি কি পাম কাগজখনৰ পৰা ছাঁই পাম এতিয়া ছাইখিনিক পুনৰ ঘূৰাই আগৰ কাগজখন পাব পাৰিমনে ছাইখিনিৰ পৰা কেতিয়াও কাগজখন ঘূৰাই পাব নোৱাৰোঁ অৰ্থাৎ এইটো চেঞ্জ কি হ'ব ৰিভাৰ্চিবল হ'বনে ৰিভাৰ্চিবল নহয় অৰ্থাৎ এবাৰ সল পৰিৱৰ্তন হোৱাৰ পিছত বা এবাৰ সলনি হোৱাৰ পিছত তাক আকৌ নোহোৱা কৰিব নোৱাৰি আমি কাগজখন জ্বলাই দিয়াৰ পাছত কি পাইছিলোঁ ছাঁই পাইছিলোঁ ছাইখিনি নোহোৱা কৰি দিব নোৱাৰোঁ মানে ছাইখিনিক ঘূৰাই আকৌ কাগজ কৰি দিব নোৱাৰোঁ গতিকে এনেকুৱা পৰিৱৰ্তনবোৰক আমি ৰিভাৰ্চিবল চেঞ্জ বুলি নকওঁ তেতিয়াহ'লে এনেকুৱা চেঞ্জবিলাকক কি বুলি কোৱা হ'ব ইৰিভাৰ্চিবল চেঞ্জ বা অসমীয়াত কি ক'ম আমি একমুখী পৰিৱৰ্তন ইৰিভাৰ্চিবল চেঞ্জ বা একমুখী পৰিৱৰ্তন এই চেঞ্জ ডেট কেনট গ' বেকৱাৰ্ড যিবোৰ পৰিৱৰ্তনক পুনৰ আগৰ অৱস্থালৈ যিবোৰ পৰিৱৰ্তনত পুনৰ আগৰ অৱস্থাপ্ৰাপ্ত হ'ব নোৱাৰি বা আগৰ অৱস্থালৈ ঘূৰি যাব নোৱাৰি তেনে তেনে পৰিৱৰ্তনকে একমুখী পৰিৱৰ্তন বুলি কোৱা হয় সকলোৱে বুজি পালা যে আমাৰ দুই ধৰণৰ পৰিৱৰ্তন আছে এক প্ৰথম পৰিৱৰ্তনটো হৈছে যে এবাৰ সলনি হোৱাৰ পিছত ইয়াত আগৰ অৱস্থালৈ ঘূৰি যাব পাৰি আৰু আনটো হৈছে ঘূৰি আগৰ অৱস্থালৈ ঘূৰি যাব নোৱাৰি ঘূৰি যাব পৰা পৰিৱৰ্তনবোৰক কোৱা হয় ৰিভাৰ্চিবল চেঞ্জ অসমীয়াত কোৱা হয় বিপৰীতমুখী পৰিৱৰ্তন আকৌ আগৰ অৱস্থালৈ ঘূৰি যাব নোৱাৰা পৰিৱৰ্তনবোৰক কোৱা হয় ইৰিভাৰ্চিবল চেঞ্জ বা অসমীয়াত কোৱা হয় একমুখী পৰিৱৰ্তন তেতিয়াহ'লে আমি দুই ধৰণৰ পৰিৱৰ্তন পালোঁ তেতিয়া আমাক তোমাক এটা চিত্ৰ দেখুৱাইছোঁ আকৌ এটা কি দেখুৱাইছোঁ ইয়াত এখন টাৱাত আমি এটা ডিম ভাঙি দিছোঁ তাৰপিছত তাক কি কৰিছোঁ টাব দিছোঁ ইয়াত আমি টাব দিছোঁ টাব দিয়াৰ পিছত ই কি হ'ব অমলেট হ'ব এতিয়া এই অমলেটটোৰ পৰা পুনৰ ঘূৰাই আগৰ ভাঙি থোৱা ডিমখিনি পাব পাৰিমনে ভাঙি থোৱা ডিমটো পাব নোৱাৰোঁ গতিকে এইটো কি হয় উদাহৰণ হ'ব যে এটা এটা ইৰিভাৰ্চিবল চেঞ্জ বা অসমীয়াত কি ক'ম আমি ইয়াক একমুখী পৰিৱৰ্তন দুইটা দুইটা দিশত ই ঘূৰি যাব নোৱাৰে মানে আগৰ অৱস্থালৈ ঘূৰি যাব নোৱাৰে গতিকে ইয়াক কি বুলি কোৱা হ'ব ইৰিভাৰ্চিবল চেঞ্জ এইবাৰ আৰু এটা প্ৰশ্ন সুধিছোঁ মন দি শুনি ল'বা তোমালোকে এই কি তোমালোকে ঘৰত ৰুটি বনোৱা দেখিছা ডাঙৰ মানুহসকলে এতিয়া তেওঁলোকে কি কৰে যে আটাখিনি প্ৰথম মঠি লয় আঠা আটা মঠাৰ পাছত কি কৰে সৰু সৰু বল কৰে বল কৰি তাক বেলি দিয়ে এতিয়া কিবা কাৰণত যদি ৰুটিটো বেলি দিওঁতে এই ৰুটিটোৰ আকৃতিটো বেয়া হয় তেতিয়া কি কৰে পুনৰ ইয়াক বল কৰি দিয়া হয়নে নতুনকৈ বনাবৰ কাৰণে পুনৰ বল কৰি দিয়া অৰ্থাৎ কি হয় বেলি থোৱা ৰুটিৰ পৰা পুনৰ আটাৰ এই লাডুটো পাব পাৰোঁ আমি প্ৰথমে কি পালোঁ এই লাডুটোৰ পৰা আটাৰ লাডুটোৰ পৰা আমি ৰুটিটো পাইছোঁ বেলি দিয়াৰ লগে লগে আকৌ বেলি বেলি দিয়া ৰুটিটোৰ পৰাও আমি ইচ্ছা কৰিলে বলটো ঘূৰাই পাব পাৰোঁ গতিকে এইটো হ'ল কিহৰ উদাহৰণ ৰিভাৰ্চিবল চেইঞ্জ বা বিপৰীতমুখী পৰিৱৰ্তনৰ উদাহৰণ যদি আমি কিবা কাৰণত ৰুটিটো টাৱাত বনাই দিলোঁ বনাই দিয়াৰ পাছত কি হ'ব টাৱাত বনাই দিয়াৰ পাছত ৰুটিটোৰ পৰা বলটো পাব পাৰিমনে আটাৰ বলটো পাব পাৰিমনে ৰুটিটোৰ পৰা কেতিয়াও আমি আটাৰ বলটো পাব নোৱাৰোঁ গতিকে এইটো কিহৰ উদাহৰণ হ'লে এইটো হৈছে ইৰিভাৰ্চিবল চেঞ্জ বা একমুখী পৰিৱৰ্তনৰ এটা উদাহৰণ বনাই থোৱা ৰুটিটোৰ পৰা পুনৰ আমি আটাখিনি পাব নোৱাৰোঁ আশা কৰোঁ তোমালোকে সকলোৱে বুজি পাইছা গতিকে ইয়াত তোমালোকৰ কিতাপখন চাবা কিতাপখনত পেজ নাম্বাৰ ফৰ্টি ফাইভ পেজ নাম্বাৰ ফৰ্টি ফাইভত আছে যে টেবুল ছিক্স পইণ্ট ওৱান ছিক্স পইণ্ট ওৱানক এখন টেবুল দিয়া আছে টেবুলখনত কিছুমান প্ৰশ্ন দিছে পৰিৱৰ্তন দিছে প্ৰশ্ন নহয় কিছুমান পৰিৱৰ্তন দিছে পৰিৱৰ্তনবোৰ একমুখী বা বিপ বিপৰীতমুখী হয়নে নহয় ক'ব লাগে মানে ৰিভাৰ্চিবল হয়নে নহয় ক'ব লাগে মই তোমালোকৰ তালিকাখন চবেই চাই ল'বা মই মোৰ হাতত অসমীয়া কিতাপখন আছে গতিকে মই তাত থকাখিনি পঢ়ি দিছোঁ এক নম্বৰটো হৈছে কেঁচা কণীক সিজোৱা কণী লৈ তোমালোকে কি কৰিবা বহীত এই তালিকাখন পাতি ল'বা বহীত তালিকাখন পাতি একেধৰণে পাতি হয়নে নহয় লিখি যাবা নেক্সট লিখিবা কেঁচা মিশ্ৰণৰ পৰা পিঠা লৈ বিপৰীতমুখী হয়নে নহয় বিপৰীতমুখী হয় মানে কি বুজাব যদি বিপৰীতমুখী হয় বুলি কওঁ তেতিয়াহ'লে যে এই আৰম্ভণিতে যিটো আছিলে তালৈ আকৌ ঘূৰি যাব পাৰোঁ অৰ্থাৎ কেঁচা মিশ্ৰণৰ পৰা পিঠা পালোঁ পিঠাৰ পৰা যদি আকৌ কেঁচা মিশ্ৰণ পাব পাৰোঁ তেতিয়াহ'লে আমি কি লিখিম হয় বুলি লিখিম বা অসমীয়া ইংৰাজীত কি লিখিম য়েছ লিখিম কিন্তু যদি নোৱাৰোঁ বুলি ভাবা তেতিয়াহ'লে কি লিখিবা নহয় বা নৌ বুলি লিখিবা তাৰপিছত তিতা কাপোৰক শুকান কাপোৰলৈ আৰু শুকান কাপোৰক তিতা কাপোৰলৈ নিব পাৰোঁ ন আটাইকেইটা দুইটা দিশত যদি নিব পাৰোঁ তেতিয়াহ'লে আমাৰ উত্তৰটো হ'ব য়েছ যদি নোৱাৰোঁ তেতিয়াহ'লে উত্তৰটো হ'ব নৌ গতিকে তোমালোকে আজি কি কৰিবা টেবুল ছিক্স পইণ্ট ওৱানখন বহীত তুলি ল'বা কিতাপত কোনেও নে লিখিবা বহীত তুলি লৈ টেবুলখন কমপ্লিট কৰিবা তেতিয়া আমি নেক্সট ক্লাছত আমি প্ৰশ্নকেইটা উত্তৰত ডিছকাছ কৰিম ইয়াৰ পিছত বেছিনা পাঠটোত আমি পিছত থকা প্ৰশ্নখিনিও ডিছকাছ কৰিম আৰু এই তালিকাখন কি ধৰণে পোৱালা তোমালোকে সেইখিনি কথাও পুৰোৱাৰ পাছত আমি ডিছকাছ কৰিম